মাত দি আছে টিট টিটকে কণী ভিতৰ পাই। হেল্ল' বন্ধুসকল, ৱেলকাম বেক টু ৰিংকুছ ব্লগ। ৰিংকুছ ব্লগৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ এই ধাননি মাজৰ পৰা। আজি মই আপোনালোকক ইনকুবেটাৰত, মানে ইনকুবেটাৰ মানে কি কিছুমানে বুজি নাপাব, বৈজ্ঞানিক পদ্ধতিৰে কুকুৰা পোৱালি কেনেকৈ উলিয়ায় মই আজি আপোনালোকক তাকে দেখাম। এইবিলাক কৈ থাকিলে বুজি নাপাব, আগধৰি দেখা লৈছোঁ ব'লক কেনেকৈ উলিয়ায়। বন্ধুসকল, ইনকুবেটাৰ হ'ল এইটো। ইনকুবেটাৰ মানে ইয়াত কুকুৰা পোৱালি বৈজ্ঞানিক পদ্ধতিৰে উলিওৱা হয়। এইটো মেচিন দিছেনে? এইবিলাক মেচিন আছে, টেম্পাৰেচাৰ চেট কৰা মেচিন। আৰু এইফালে এখন ফেন আছে, দেখিছেনে? কম্পিউটাৰ যে চিপিউত লাগে তেনেকুৱা ফেন। আৰু এফালে এইটো 100 পাৱাৰ লাইট। এই মেচিনখিনিয়ে টেম্পাৰেচাৰটো এই ভিতৰত 37.5 ডিগ্ৰী তাৰমানে এনভাইৰনমেণ্টটো বনাই ৰাখে। তাৰপিছত কুকুৰা পোৱালিখিনি কণীৰ পৰা পোৱালি জগিবলৈ 37.5 ডিগ্ৰী চেলচিয়াছ লাগে নৰ্মেলিকে। তাৰমানে এইটো বৈজ্ঞানিক পদ্ধতিয়ে ইয়াত মেচিনটোত এই টেম্পাৰেচাৰটো কৰি লৈ পানি কুকুৰা পোৱালি ইয়াত উলিওৱা হয়। অকল আপোনালোকে এই মেচিনটো ঘৰতে বনাই ল'ব পাৰিব। এই মেচিনটো দেখিছেনে, এইটো মাছৰ কাৰ্টন হয়। এনেকৈ এইবিলাক চব অনলাইনৰ পৰা কিনি আনি লৈ পানি এনেকৈ বনাই লৈছে একদম ধুনীয়াকৈ। আৰু আপোনালোকে ওচৰত যদি আছে এনেকুৱা বনোৱা মেচিন, তাৰপৰা আনি ল'ব পাৰিব। ইউটিউবত চালেই গম পাব ইনকুবেটাৰ মেচিন কেনেকৈ বনায় কণী উলিওৱা। আৰু ইয়াত কুকুৰা কণীখিনি থ'ব লাগিব, আৰু এই লাইটটো তলতে তোমাৰ পানী বাতি এটাত থ'ব লাগিব। আমাৰ এইখিনি সকলোখিনি ভিডিঅ'ত দেখাই থাকিম। আৰু এইটো ইনভেটাৰ লাগিব দেই, তাৰমানে 21 দিনত কুকুৰা পোৱালিটো ওলাব। আৰু লাইনটো গৈ থাকিলে দিগদাৰ হ'ব নাই, এঘণ্টা দুঘণ্টা লাইন গুচি গ'লে তেতিয়া টেম্পাৰেচাৰটো কমি যাব, এইবিলাক মেচিন অফ হৈ যোৱাৰ পাছত। সেইকাৰণে ইনভেটাৰ লাগিব। লাইন নোযোৱা জেগা হ'লে একো নাই বাৰু। এইটো চাই লওক, এই মেচিনটোত কুকুৰা পোৱালি কেনেকৈ উলিয়াব পাৰি এতিয়া সকলোখিনি দেখাই থাকিম। আপোনালোকে চাই থাকক শেষলৈকে, আৰু কিবা জানিবলগীয়া থাকিলে কমেণ্ট কৰিব। আমাৰ এয়া হাঁহৰ কণী, এইফালে কুকুৰা কণী আছে, উমনি দিম। এই মেচিনটোৰ ভিতৰত 27.5 ডিগ্ৰী চেলচিয়াছ কৰি ৰখা হয়। এইফালে এয়া দুখনকৈ ফেন আছে, আৰু এইফালে এইটো লাইট, আৰু ইয়াত পানী আছে। লাইটটো তলতে পানীখিনি থ'ব লাগিব, ফেন লাইট এনেকৈ চলি লৈ পানি টেম্পাৰেচাৰটো 27.5 ডিগ্ৰী চেলচিয়াছ কৰি ৰাখে। আৰু পানীটো শেষ হৈ গ'লে বাতিটো ওপৰলৈকে পানীখিনি আকৌ ভৰাই দিব লাগিব। আৰু এইফালে টেম্পাৰেচাৰ চেট কৰা এইটো মেচিন লাগি আছে। এতিয়া কণীখিনি দি দিম। কণীখিনি দিনটোত 3 বাৰ বা 4 বাৰ এনেকৈ এতিয়া এইটো ছাইড আছে নহয়, এনেকৈ ইটো ছাইডে এনেকৈ ঘূৰাই দিব লাগিব। এতিয়া আপোনালোকে নাজানিব নহয় কোনটো ছাইডে কণীটো আছে, তাৰ বাবে আমি মাৰ্কাৰ পেনে চিন্তি ল'ম। কণীকেইটাত চিন্তি ল'ব এনেকৈ। তোমাৰ দাঁত কাৰে গোটেই কণীকেইটা তেনেকৈ চিন্তি ল'ব। দিনটোত 3 বাৰ বা 2 বাৰ 4 বাৰ এনেকৈ উলটিয়াই থাকিব লাগিব। এতিয়া মেচিনটোত কণীকেইটা ভৰাই থ'ম। এনেকৈ কণীটো যেতিয়া মেচিনটোত এইফালে আছে নহয়, দিনটোত 3 বাৰ বা 4 বাৰ এনেকৈ এইটো ছাইডে এবাৰ দিব লাগিব, এইটো ছাইডে এবাৰ দিব লাগিব, এনেকৈ 4 বাৰ সলাই থাকিব লাগিব, 3 বাৰ বা 4 বাৰ। এতিয়া এইকেইটা হাঁহৰ কণী, এইটো হাঁহৰ কণী। হাঁহৰ কণীকেইটা থৈ লওঁ। হাঁহৰ কণী 11টা আছে। এতিয়া হাঁহৰ কণীকেইটাত চিন্তি লওঁ। এয়া কুকুৰা কণীত চিন্তি দিলোঁ, গোটেই কণীকেইটাত চিন্তি ল'ব আপোনালোকে এটা ছাইডত। কুকুৰা কণী বৰ্তমানলৈকে 30টা হ'ল, আৰু এইফালে আছে কেইটামান, এইকেইটাও দি লওঁ। এতিয়া কুকুৰা কণী 42টা হ'ল, হাঁহৰ কণী 11টা, টোটেল 52টা কণী হ'ল, 53টা কণী হ'ল টোটেল। মিষ্টেক হৈছে, এতিয়া লাইটটো দি দে। এয়া লাইটটো দি দিম এনেকৈ। এয়া পাংখা চলি গ'ল চব, এইফালে দুফালে দুখন, এইফালে পানী পানী বটুৱাটো আছে, আৰু এইফালে এইটো লাইটটো। এতিয়া কুকুৰা কণীখিনি মোৰ মতে 21 দিনৰ পাছত ওলাব, হাঁহৰ কণীখিনি কিমান দিনৰ পাছত ওলাই নাজানো, আপোনালোকক সকলোখিনি দেখাই থাকিম। হাঁহৰ কণী বোলে 27 দিনৰ পাছত ওলাব মায়ে কৈছে, সদায় আপডেট দি থাকিম, থাকদিনাখনে থাকি দিব। বন্ধুসকল, আজি 20 দিনমান হ'ল, এয়া কুকুৰা কণীৰ ভিতৰৰ পৰাই পোৱালিবিলাকে মাতি আছে। মাজতে মই ভিডিঅ' নকৰিলোঁ, এতিয়া পোৱালি ওলাব ধৰা দেখি ভিডিঅ' কৰিছোঁ। কণীবিলাকত ফুট দিছে, এয়া দেখিছেনে, কাইলৈ মানে এনেকৈ পোৱালি ওলাই যাব।
বন্ধুসকল, কুকুৰা উমনি দিছিল যে আজি এটা পোৱালি ওলালে আৰু এফালে বাকী কণীবিলাকো ফুট দি আছে। ইয়াত দেখাই দিছোঁ, এইটো চাওক, ইয়াত ফুট দি আছে, এইকণত দিছেনে কেইমাহ পাছত এইটো ওলাব, আজি ৰাতিলৈকে ওলাব। সেই গোটেই প্ৰায়খিনি কণী ফুট দি আছে, এফালে এইটো এটা ওলালে চব চিঞৰি আছে। আজি কুকুৰা পোৱালি এগালমান ওলালে চাওক, খালি এটা কণীয়ে হেঁচা মাৰি ভৰিটো মান বেকা হৈ থাকিলে, এইটো চব কেনেকুৱাকৈ ভালেমানখিনি পোৱালি ওলালে আৰু অলপ ওলাবলৈ বাকী আছে। এইখিনি আমাৰ চাৰিদিনৰ পাছত দিছিলোঁ, এইখিনি ওলাবলৈ বাকী আছে। আৰু এই কণী চাই ল'ব নি ফুৰ্তি চাওক, একদম পোৱালি প্ৰথম দেখিছে ল'ৰা, পূৰা চখ পাইছে। পোৱালি ইমানকেইটা ওলালে, চল্লিছটামান হ'ব, 30-40টামান হিচাপ কৰা নাইকিয়া। আৰু এইফালে এইকেইটা এইকেইটা এতিয়া ওলাইছে, আৰু এইটো এতিয়া চব এইটো এতিয়া ওলাইছে, এইটো কণীটো। আৰু এইকেইটা দেখিছেনে, এইকেইটা আৰু দুঘণ্টা এঘণ্টা পাছত ওলাই যাব, ফুট দি আছে। আৰু এইবিলাক যে আছে, এইবিলাক তিনি লিখাটো তিনিদিনৰ পাছত দিছোঁ, এইখিনি দিয়াৰ পাছত চাৰি লিখাটো চাৰিদিনৰ পাছত, আৰু দুদিনৰ পাছত, দুদিন তিনিদিনৰ পাছত এইকেইটা ওলাব। আৰু এইকেইটা হাঁহ কণী, হাঁহ কণীকেইটা ওলাওঁতে অলপ দেৰি সময় বেছিকৈ লাগে। পোৱালিখিনি এয়া পোৱালিখিনি এতিয়া ইয়াত দুদিন থ'ব লাগিব, তাৰপিছত বেলেগ জেগালৈ এনেকৈ ইয়াৰ গৰমৰ গৰম পাই থাকিবলৈ দুদিন থ'বই লাগিব। যেনে এইফালে গোটেই চুকটোত সোমাই আছে এইফালে, আৰু এইকেইটা এতিয়া নতুনকৈ ওলাইছে, দেখি টনকিয়াল হোৱা নাই। দুদিনৰ পাছত কুকুৰা পোৱালিখিনি মেচিনটোৰ পৰা উলিয়াই বেলেগকৈ থ'ব লাগিব। এই 39টা ওলালে কুকুৰা পোৱালি, এয়া বৰ্তমানলৈকে, আৰু এইখিনি ওলাবলৈ বাকী আছে। বন্ধুসকল, কুকুৰা পোৱালিখিনি আজি 3 সপ্তাহমান হৈছে, এতিয়া দানা পানী দিবলৈ আহিছোঁ ৰাতি। পোৱালিখিনি ইমান ডাঙৰ হৈছেগৈ, এইটো ফালে সেয়া ইয়াত 61টা আছে। এয়া চাওক কুকুৰা পোৱালি মোৰ, এয়া এমাহৰ ওপৰত হ'ল, ইমানখিনি হ'লগৈ, ইয়াত 60টামান আছে। ব্ৰইলাৰ পোৱালি যেনেকৈ সৰুতে ৰাখে তেনেকৈ এনেকৈ লাইট দি লৈ পানি থৈ দিছোঁ, এয়া চাওক 60টা। মই এয়া ব্ৰইলাৰ দানা আৰু ব্ৰইলাৰ দানাই দি আছোঁ খাবলৈ, ব্ৰইলাৰ দানাটো দি আছোঁ এতিয়া। এনেকৈ উলিয়া এনেকৈ ইনকুবেটাৰত কুকুৰা পোৱালি ওলালে, কুকুৰা পোৱালি গোটেই যিমানখিনি দিছে সিমানখিনিয়ে ওলায়, আৰু এজনী কুকুৰাত 20-25টাহে দিব পাৰে, তাতকৈ কম দিব পাৰে যদি নাজানো, কিন্তু একেলগতে ইনকুবেটাৰত 100 কণী দিব পাৰিব। আৰু কুকুৰা পোৱালিবিলাক মৰি নাযায়, বেমাৰ নহয়, নাচক। আৰু অলপ ডাঙৰ হ'লে মই দিনত এবাৰ 1 ঘণ্টামান এৰি দিম, এতিয়া ইমানখিনি হ'লগৈ, 60টামান আছে। এনেকৈ সজা এটা বনাই বেৰি থৈছোঁ ব্ৰইলাৰ পোৱালি যেনেকৈ সৰুতে থয়, আৰু ৰাতি হ'লে ওপৰত বস্তা দি লৈ পানি ঢাকি দিওঁ। গঁৰালটো লেতেৰা হৈছিলে, এতিয়া চফা কৰি দিছোঁ। কুকুৰা পোৱালিকেইটা এফালে গুচি গ'ল, আকৌ ধৰি ধৰি এতিয়া ইয়াত ভৰাব লাগিব। এতিয়া ধুনীয়াকৈ এয়া চফা কৰি দিলোঁ, এতিয়া দানা পানী দি দিম এতিয়া। আৰু যোৰহাটত যদি কাৰোবাক লোকেল কুকুৰা পোৱালি লাগে, মোৰ লগত যোগাযোগ কৰিব, কমেণ্ট দিলে মই আপোনালোকৰ কমেণ্ট পঢ়ি লৈ পানি ৰিপ্লাই দিম, তাৰপিছত মোৰ লগত যোগাযোগ কৰিব পাৰিব। অন্য এটা ভিডিঅ' লগ পাম, বাই বাই টাটা, আজিলৈ ইমানেই।